আজকে ভালো করি রয়েছে ভালো নাম কীর্তন বিভিন্ন প্রসঙ্গ তথা ভাবনাকে অনুষ্ঠানে ভালো কিমান গুরুত্ব মানবিকীয় উদ্দেশ্য হল এই কথা জানে যদি আজি সামৰি পৰ্বত এই কথাখিনি আকৌ ভাল উল্লেখ কৰিছো প্ৰথমতে ভাল পবিত্ৰ জ্ঞান কৰাৰ কামটো হৈছে আমাৰ বৈশ্যতা ভগৱান শ্ৰীকৃষ্ণ যিবিলাক কাৰিকৰ তাত লোকাই থাকে
এগারোটি শিল্পী জমা হলে সেই চক্র পরিচালন করব কোম্পানি আনে লাগে দোকানিয়ে যেতিয়া এমুঠি ভুতমান বা এমুঠি চানা কাকত এখন বান্ধি দিয়ে আপনাকে লক্ষ্য করব আপনি আমি যদি কাগজখানে বান্ধো পরীক্ষা কিন্তু দোকানে যদি ইমান সাবধানে ধুনীয়াকৈ বান্ধে তাতে তেওঁ শৈল্পিক নৈপুণ্যতা সোমাই আছে সেইকাৰণে দোকানীজনো শিল্পী আজি যে দোকানীজনে বিশ্বকৰ্মাক সন্মান জনায় প্ৰকৃতাৰ্থত সেই শিল্প প্ৰতিভাটোৰ প্ৰতি আকৃষ্ট হৈহে তেওঁ শৈল্পিক নৈপুণ্যতা থকাৰ কাৰণেহে তেওঁ সেই সন্মান প্ৰদৰ্শন কৰে কিন্তু আমি আজি এতিয়া এই কথালৈ ঘূৰি আহিছো এমাহ যা ইয়াত নাম পরিবেশন হল ভাগবত পাঠ হল ব্যাখ্যা আমি এমাহৰ মূৰত কি অৰ্পণ কৰিছো আমাৰ যি ব্যক্তিগত অনুভৱকে প্ৰকাশ কৰি আমি ভাবো আপোনালোকো আমাৰ কি মতত গংগাৰ পাৰত বহি ৰজা পৰীক্ষিতক ভাগৱত কীৰ্তন কৰি মুক্তি দিছে সেই অঞ্চল কোনোবাই যে ভাগৱত যদি নিষ্ঠাৰে কোনোবাই কীৰ্তন কৰে কোনোবাই যদি স্বভাৱ কৰে তেওঁ মুক্তি লাভ কৰিব পাৰে তাৰ উৎকৃষ্ট উদাহৰণ ৰজা পৰীক্ষিত কিন্তু আমি এই কথা ক'বই লাগিব মৃত্যুৰ পিছৰ যিটো অৱস্থা তাৰ আমি মুক্তি বুলি কওঁ আমি জীয়াই থকা মানুহবিলাকে এই ভাগৱতৰ নাম কীৰ্তন শুনাৰ পিছত আমি মৃত্যুৰ পিছৰ সেই অৱস্থাতে কেৱল কামনা নকৰোঁ আমি আৰু বহুদিন জীয়াই থকাৰ বাঞ্ছা কৰোঁ এই মুহূৰ্তত আমি এনে মুক্তি বিচাৰোঁ যি মুক্তি আছে অভিজ্ঞতাৰ পৰা পৰিত্ৰাণ পোৱাৰ মুক্তি যি মুক্তি আছে আন্ধাৰৰ পৰা পৰিত্ৰাণ পোৱাৰ মুক্তি যি মুক্তি আছে সংকীৰ্ণতাৰ পৰা আঁতৰলৈ অহাৰ মুক্তি অৰ্থাৎ আমাক অভিজ্ঞতাৰ পৰিৱৰ্তে লাগে বিদ্যা যেতিয়া আমি অভিজ্ঞতা লাভ কৰি বিদ্যাৰ ঘৰত প্ৰৱেশ কৰিব পাৰিম অসাৰ্থত আমি মুক্তি লাভ কৰিম আন্ধাৰৰ পৰা আমি যেতিয়া সঁচাকৈ জ্ঞানৰ খবৰ পাওঁ আমি সঁচাকৈ মুক্তি লাভ কৰিম সংকীৰ্ণতাৰ পৰা যেতিয়া আমি উদাৰ দৃষ্টি ভক্তি গ্ৰহণ কৰিব পাৰিম সক্ৰিয়তাৰ পৰা আঁতৰি সকলো দৃষ্টি আমি পাতি ল'ব পাৰিম যে আমি প্ৰতিভাগত মুক্তি আজি আপোনাৰ লক্ষ্য কৰিছে আধ্যাত্মিক শিক্ষাৰ অনুষ্ঠান আমাৰ মাজত অভাৱ নাই নাম কীৰ্তন আছে প্ৰসংগ আছে ভাওনা আছে ভাগৱত অনুষ্ঠান আছে বিভিন্ন বাংগলী ধৰ্মীয় অনুষ্ঠান আছে হয়তো তুলনা কৰিলে আগত আগতকৈ ই দুগুণ বৃদ্ধি হৈছে পোৱা নাই আমি কিন্তু যথাৰ্থই সময় মাজি প্ৰকৃতাৰ্থ মুক্তি গ্ৰহণ কৰিব পৰা আমি বিভিন্ন পৰিৱেশৰ মাজতে নামনি কৰিছো অজ্ঞান ধৰ্ষণ লুণ্ঠন অপহৰণ নিকৃষ্ট কাৰ্যবিলাকৰ মাজতে এতিয়া আমি নামনি কৰিছো সেই আমাৰ প্ৰতিকাৰ্থত মুক্তি হোৱা নাই মুক্তি যেন প্ৰদূৰ কৰা সেই আমি আশা কৰিম এই ভাগৱতৰ নাম কীৰ্তন যি যথাৰ্থভাৱে শ্ৰৱণ কৰিছে আৰু যি শ্ৰদ্ধাৰে এই নামটোৱে আহি ভক্তি প্ৰদান কৰিছে ইয়াত সেৱা লৈছে তেওঁলোকে প্ৰকৃত মুক্তিৰ অৰ্থ বিচাৰি পাব আৰু সেই মুক্তিৰ কথা আমাৰ সমাজ জীৱনত যদি সকলোৱে প্ৰতিফলন কথা কৰিছে ধৰে আমি বিভিন্ন পৰিৱেশৰ পৰা পৰিত্ৰাণ পাওঁ সেয়ে আমি ভাবোঁ
ভালবিয়া এই অনুষ্ঠানের প্রাথমিক দরকার আছে আর এই ভালবিয়া অনুষ্ঠানে আমার এই রয়ে এই কথার স্মরণ কথায় যাব কি তুমি পুনরবার অনুরোধ করেছো কেবল আপনার প্রাথমিকতা খবর কারণে মনের বাদশা মনের কামনা পরিপূরণ করার কারণে সাকিব শ্রী কেওয়া করি ভাগবত করি নামর সকল করি ইয়াতে এই প্রাইজে আমি ঘরে খুশি যাও তেতিয়াহলে আমি তার প্রতি স্থায়ী প্রদান করিব এ আমি আমার মনে করি যে ঘরে বকুর মাজত টোকলা বান্ধি রই থাকিব আর ঘরে ঘরে এই কথা মনত পেলায় জ্ঞান প্রতি তাৎপর্যে নিজে করে কথা বলে পক্ষে চেষ্টা করো কিছুদিন কিন্তু যদি আমি প্রবলের প্রয়াস করো আমি নিশ্চয় মুক্তি পাবো কৈছো কি মুক্তি অবিদ্যার পৰা পোৱা বিদ্যার মুক্তি আন্ধাৰৰ পৰা পোৱা প্ৰতি জ্ঞানৰ উপহাৰৰ মুক্তি সংকীৰ্ণতাৰ পৰা উজাৰ মুক্তি অন্ধবিশ্বাসৰ পৰা প্ৰতি বিশ্বাসৰ মুক্তি আমি আশা কৰি ৰাইজে এনেভাৱে উপলব্ধ হ'ব পুনৰবাৰ সকলোৱে আমাৰ শ্ৰদ্ধা আগবঢ়াই ক্ৰমান্বয়ে সকলৰ বাৰে বাৰে শলাগ লৈ